আগে আগে এখন গাড়ি, পাশে পাশে এজনী গরুর প্রাণপণ দৌড়। আগে আগে যাওয়া গাড়িখনত পঘাৰে বান্ধি সুসুরাই নিছে এটা গরু পোয়ালি। খন্তেক আগলৈকে উহাৰ চুপি থকা পোয়ালিটোৰ এই দশা সহ্য কৰিব পৰা নাই মাতৃ হৃদয়ে। কাজেই চলন্ত গাড়ীৰ পৰা পোনা টোকা জুৰি বুকুত সুমুৱাই লোৱাৰ মানসেৰে শেষ চেষ্টা চলাইছে গৰুজনীয়ে। বেক ভিউ ফাইণ্ডাৰত পোৱালিটো বান্ধি লৈ যোৱা গাড়ীখনৰ ড্ৰাইভাৰ আৰু আৰোহীয়ে নিশ্চিতভাৱে দেখিছে প্ৰাণটাকি দৌৰি অহা গৰুজনীক। কিন্তু তাৰ পিছতো গাড়ীখন ৰখাই দিয়াৰ নামেই নললে চালকে। ধলা শদিয়া দলঙৰ কাষৰ দৃশ্য এয়া। গৰু পোৱালিটো চুচুৰাই নিয়া গাড়ীখন ধলা শদিয়া দলঙেৰে মেৰামতি আৰু দুৰ্ঘটনা নিয়ন্ত্ৰণৰ দায়িত্বত থকা এটা কোম্পানী। সেই কোম্পানীৰ হৃদয়হীন কৰ্মচাৰীৰ এনে নিষ্ঠুৰ কাণ্ড মোবাইলত বন্দী কৰিলে আন এখন গাড়ীত আৰোহী। যি দৃশ্য দেখা মাত্ৰকে দুচকু সেমেকি উঠিছে প্ৰতিগৰাকী লোকৰ। দিগবৈ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আগে আগে এখন গাড়ী, পাশে পাশে এজনী গরুর প্রাণপণ দৌড়। আগে আগে যাওয়া গাড়িখনত পঘাৰে বান্ধি সুসুরাই নিছে এটা গরু পোয়ালি। খন্তেক আগলৈকে উহাৰ চুপি থকা পোয়ালিটোৰ এই দশা সহ্য কৰিব পৰা নাই মাতৃ হৃদয়ে। কাজেই চলন্ত গাড়ীৰ পৰা পোনা টোকা জুৰি বুকুত সুমুৱাই লোৱাৰ মানসেৰে শেষ চেষ্টা চলাইছে গৰুজনীয়ে। বেক ভিউ ফাইণ্ডাৰত পোৱালিটো বান্ধি লৈ যোৱা গাড়ীখনৰ ড্ৰাইভাৰ আৰু আৰোহীয়ে নিশ্চিতভাৱে দেখিছে প্ৰাণটাকি দৌৰি অহা গৰুজনীক। কিন্তু তাৰ পিছতো গাড়ীখন ৰখাই দিয়াৰ নামেই নললে চালকে। ধলা শদিয়া দলঙৰ কাষৰ দৃশ্য এয়া। গৰু পোৱালিটো চুচুৰাই নিয়া গাড়ীখন ধলা শদিয়া দলঙেৰে মেৰামতি আৰু দুৰ্ঘটনা নিয়ন্ত্ৰণৰ দায়িত্বত থকা এটা কোম্পানী। সেই কোম্পানীৰ হৃদয়হীন কৰ্মচাৰীৰ এনে নিষ্ঠুৰ কাণ্ড মোবাইলত বন্দী কৰিলে আন এখন গাড়ীত আৰোহী। যি দৃশ্য দেখা মাত্ৰকে দুচকু সেমেকি উঠিছে প্ৰতিগৰাকী লোকৰ। দিগবৈ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।